নমস্কাৰ আজি মই টিফিনত কেনেকৈ মই মাছ ভাপত দিওঁ তাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আশা কৰিম আপোনালোকে ভিডিঅ'টো ভাল পাব প্ৰথমতে মই আপোনালোকক দেখুৱাম যে মই ভাপত দিবলৈ কি কি বস্তু লৈছোঁ মই তিনিটা মাছ লৈছোঁ ধনিয়া আৰু মান ধনিয়া পাত আৰু আদা নহৰু এটা গোল নেমু লৈছোঁ আপোনালোকে যিকোনো টেঙা ব্যৱহাৰ কৰিব পাৰে আৰু অকণমান সৰিয়হ এতিয়া এই গোটে বস্তু খিনি মই পেছি লম এতিয়া মই মাছকেইটার সোৱাদ অনুযায়ী অলপ নিমখ দিছো নিমখ দি ভালকৈ মই মাছকেইটা সানি দিছোঁ এতিয়া এটা টিফিন বাতিত মই হালধি পাতখন দি দিলোঁ তাৰ তলত মই পিচি লোৱা বস্তুখিনি অলপ দি ওপৰত দুটা মাছ দি আৰু ওপৰত এনেকৈ সানি দিছোঁ মাছৰ ওপৰত আৰু দুটা জলকীয়া আৰু অকণমান মিঠাতেল দি ধুনীয়াকৈ পাতখনে মেৰিয়াই লৈ পিনি টিফিন বাতিটো মই ভাতৰ কুকাৰটোত ভিতৰত বহাই দিম খুব সহজতে বনাব পৰা এটা ভাপত দিয়া মাছৰ ৰেচিপি আৰু ইয়াৰ টেষ্টটো বহুত বেছি ধুনীয়া হালধি পাতখনত দিয়াৰ কাৰণেও এটা বেলেগ ধৰণৰ ফ্লেভাৰ আহিব আৰু মাছত দিয়া সেই সকলো বস্তুৰ পৰাও এটা মানে ফ্লেভাৰ আহে বহুত ধুনীয়া হয় আৰু এয়া মোৰ মাছটো ৰেডি হৈ গ'ল